Good evening everyone. আমি চাৰিটা ভিডিও কৰিছো নাম্বার সিস্টেমৰ চাৰিটা পাৰ্ট আহিছে আমাৰ এটো আমাৰ লাষ্ট পাৰ্ট হ'ব লাষ্ট পাৰ্টত আমাৰ 5 নম্বৰ পাৰ্ট বেছি প্ৰশ্ন আমি ৰাখা নাই কম প্ৰশ্ন ৰাখিছো ঠিক আছে তো ইয়াতে আমি কিছুমান প্ৰশ্ন কৰিম বেছি প্ৰশ্ন নাই আজি অলপ প্ৰশ্ন আছে পূজা চলি আছে চাৰিও পিনে তো আমিও বেছি ভিডিও আনিব আনা নাই মানে ঠিক আছে সবে পূজাত বিজি হৈ আছে সবে পূজাতে এনজয় কৰি আছে ঠিক আছে তো এটো আমাৰ হ'ব পাৰ্ট 5 তো চাও আমাৰ পাৰ্ট 5 ত কি আছে ঠিক আছে Question number 1 কি দিয়া আছে যদি 643x1145y2 10 অঙ্কৰ সংখ্যাটো 88 ৰে হৰণযোগ্য হয় তেন্তে y ৰ সৰ্ববৃহৎ মানৰ বাবে 2x 3y ৰ মান কিমান ঠিক আছে তেন্তে y ৰ সৰ্ববৃহৎ মান ইয়াতে y আমি এটা ডাঙৰ মান লব পাৰিম সৰু মান লব পাৰিম ঠিক আছে মানে বৃহৎ মানটো লব আছে ঠিক আছে কি কৈছে ইয়াতে যে এটো কিমান দি হৰণ যাব লাগিব 88 ঠিক আছে তো কিমান কৈছে সংখ্যাটো 643 x1145y2 ঠিক আছে এইটো কিমান দি হৰণ দিব লাগে 88 তো 88 মানে আমি কি জানো 8 * 11 একো প্ৰবলেম নাই 8 * 11 তো 8 * 11 প্ৰথমে আমি 8 ৰে হৰণ যোৱা হিচাপে প্ৰমাণ কৰিম তাৰ পিছত 11 ৰে হৰণ যোৱা হিচাপে প্ৰমাণ কৰিম তাৰ পিছত আমি x আৰু y 2x - 3y ৰ মানটো উলিয়াই দিম ঠিক আছে ইয়াতে চাব আপোনালোকে কি আছে ইয়াতে 8 দি হৰণ যাবলৈ মই কি কৈছো হেৰ তিনটা অংক হৰণ যাব লাগিব আগফালে কি থাকে থাকিব দিয়ক একো প্ৰবলেম নাই তেনেহলে 5y2 ইয়াক যদি আমি 8 দি হৰণ দিব লাগে তেনেহলে y ৰ মান কি হ'ব লাগিব ঠিক আছে y ৰ মান হ'ব লাগিব 0 হ'ব পাৰে 1 হ'ব পাৰে 2 3 4 5 6 7 8 9 এই কেইটা এটা মান হ'ব পাৰে প্ৰথমে আমি 0 বহুৱাই যাম 0 বহুৱালে কিমান হৈ যাব এটো 502 502 আমি সকলোৱে জানো 8 দি আমি 512 হৰণ কৰিব পাৰো ঠিক আছে যেহেতু জানে তাৰ কাৰণে ভাল না জানে যদি চাব কেনে হৈছে 8 দি যদি আমি হৰণ দিও 8 8 6 গুণ 48 48 হলে ইয়াতে 2 থাকিব 22 থাকিব 22 থাকিলে এইটো আমাৰ হৰণ না ঠিক আছে আর 2 গুণ 16 ইয়াতে থাকিব কিমান 6 তাৰ মানে এইটো 8 ৰে হৰণ না যাব তাৰ মানে 0 আমি ধৰিব নোৱাৰো ঠিক আছে ইয়াতে এতিয়া চাও আমি 1 বুলি ধৰিলো 512 y ৰ মান আমি কিমান লৈছো y = আমি 1 লৈছো তো ইয়াক যদি আমি 8 দি হৰণ দিও 8 6 গুণ 48 48 32 8 4 গুণ 32 তাৰ মানে y ৰ মান কিমান আহিব 1 এটা কথা মনত ৰাখিব y ৰ মান আমি 1 পাইছো একো প্ৰবলেম নাই ঠিক আছে এতিয়া নেক্সট মানটো কিমান হ'ব ইয়াত 2 ধৰি লাভ নাই 3 ধৰি লাভ নাই 4 ধৰি লাভ নাই 1 ৰ লগত কিমান প্লাস কৰিব আপোনালোকে 4 প্লাস কৰি কিমান হ'ব 5 তাৰ মানে 552 আমি 8 দি হৰণ কৰিব পাৰিম y ৰ মান = কিমান হ'ব y ৰ মান 5 ধৰিলে এক আপত্তি নাই তাৰ পিছত আকৌ 4 প্লাস কৰি দিব লাগিব 4 প্লাস কৰি দিলে কিমান হ'ব 5 ৰ লগত 4 প্লাস কৰি সরি 9 হ'ব তাৰ মানে 5 9 ইয়াকো আমি 8 ৰে হৰণ কৰিব পাৰিম 8 7 গুণ 56 ইয়াতে থাকিব 32 4 32 ঠিক আছে তাৰ মানে y ৰ আমি ইয়াতে কিমান লৈছো 9 তেনেহলে y ৰ আমি তিনিটা পাইছো তিনিটা 1 ধৰিলো 8 ৰে হৰণ যায় 5 ধৰিলো 8 ৰে হৰণ যায় আৰু 9 ধৰিলো 8 ৰে হৰণ যায় একো প্ৰবলেম নাই ঠিক আছে এতিয়া এই তিনিটা মান ধৰিলে আমি বস্তুটো 8 ৰে হৰণ দিব পাৰো কিন্তু ইয়াতে কি হৈছে y ৰ সৰ্ববৃহৎ মান মানে 9 ধৰিব লাগিব তেনেহলে y ৰ মান আমি কিমান পাইছো y = আমি 9 পাইছো একো প্ৰবলেম নাই ঠিক আছে ঠিক আছে ইয়াতে আমি y মান কিমান পালো 9 পালো ঠিক আছে অলপ ভুলতে কাটি গৈছে একো প্ৰবলেম নাই তাৰ পিছত আমি নেক্সট কি চাই লও তাৰ পিছত এতিয়া নাম্বাৰটো কিমান হৈ গ'ল 643x11452 একো প্ৰবলেম নাই এতিয়া নেক্সট কথাটো হ'ল এতিয়া x ৰ মান কিমান হ'ব লাগিব y আমাৰ কিমান দি হৰণ দিব লাগে 88 মানে 8 * 11 8 দি আমি সাকসেসফুল কৰি দিলো এতিয়া 11 দি চেক কৰিলো 11 দি হৰণ কৰাৰ নিয়মটো হ'ল এটা নাম্বাৰ এৰি এটা ডিজিট এৰি চাব লাগিব 6 + 3 কিমান হ'ব 9 9 + 1 9 + 1 10 10 + 4 14 14 + 9 23 23 আৰু বাকি যি কিটা আমি যোগ কৰনে হেই কিটা ধৰিলে কি হ'ব 4 + x x2 ৰাখি দিয়ক 4 + 1 5 5 + 5 10 10 + 2 12 12 + x এতিয়া x ৰ মান কিমান ধৰিব লাগিব যাতে এইটো আমাৰ কিমান হয় 11 দি হৰণ যায় ঠিক আছে ইয়াতে 23 আছে একো প্ৰবলেম নাই 23 যদি আছে তেনেহলে আপোনালোকে এটা বস্তু চাই লব 23 আমি জানো যে ইহতৰ মাজৰ পাৰ্থক্যটো 0 নহলে 11 নহলে 22 মানে 11 ৰ গুণিতক হ'ব লাগিব 0 হলো আমি 11 দি হৰণ কৰিব পাৰিম 11 হলো 11 দি হৰণ কৰিম মানে ইহতৰ মাজৰ পাৰ্থক্য কিমান হ'ব 11
তেনেহলে এইটো 23 বনাব হলে যে 23 ৰ পৰা 23 মাইনাস কৰিলে কিমান হ'ব 23 ৰ পৰা 23 এইটো 23 বনাবলৈ হলে কিমান লাগিব আমাক x ৰ মান কিমান হ'ব লাগিব 11 হ'ব লাগিব যেটো হ'ব নোৱাৰে ঠিক আছে 23 okay 6 plus 3 9 9 plus 1 10 10 plus 14 14 plus 9 23 okay no problem 4 plus x 5 10 12 x then 23 ৰ পৰা 23 হ'বলৈ হলে x ৰ মান ইয়াতে কিমান হ'ব লাগিব 9 হ'ব লাগিব okay 9 12 plus 9 to 21 হ'ব ন হ'ব ঠিক আছে 23 ৰ পৰা এটো দিলে তো 11 23 ৰ পৰা 12 বাদ দিলে 23 ৰ পৰা 12 মাইনাস কৰিলে কিমান হ'ব 11 তাৰ মানে x ৰ মান কিমান হৈ যাব 0 একো প্ৰবলেম নাই ঠিক আছে এতিয়া ইয়াতে আপোনালোকে এটা বস্তু চাব x ৰ মান আমি কিমান পালো 0 y ৰ মান আমি কিমান পালো 9 আমাক কি ওলাব যে 2x 3 হয় 2 into 0 minus 3 into 9 2 into 0 কিমান হ'ব 0 minus 27 equals to minus 27 option number D এটো 0 কেনেকৈ হ'ল 12 ৰ লগত 0 যোগ কৰিলে কিমান হ'ব 12 plus 0 12 23 ৰ পৰা 12 মাইনাস কৰিলে কিমান হ'ব 11 11 মানে 11 ৰ গুণিতক 11 ৰ গুণিতক হ'ব লাগিব তাৰ মানে এইটো 2 x ৰ মান 0 এতিয়া x ৰ বেলেগ এটা মান যিকোনো এটা মান লওক নহব x ৰ ম্যাক্সিমাম মানটো লৈছো আমি 9 12 plus 9 কিমান হ'ব 12 plus 9 হলে 21 23 ৰ পৰা 21 মাইনাস কৰিলে কিমান হ'ব 2 যেটো 11 ৰ গুণিতক নহয় তাৰ মানে x ৰ মান কিমান হ'ব 0 x ৰ মান 0 হলে 2x 3y ৰ মান কিমান হৈ যাব -27 অপশন নম্বৰ ডি ইজ দি কারেক্ট आंसर নেক্সট প্রশ্নটো আমি চাও আমাৰ ইয়াতে কি আছে যদি 9 অঙ্কৰ সংখ্যা 5y97405x2 72 ৰ হৰণ হয় তেন্তে x ৰ সৰ্বোচ্চ মানৰ বাবে এটো মানে সেম প্ৰবলেম হয় কি কৰিব লাগিব 5y97405x2 ইয়াক কিমান দি হৰণ দিব লাগে 72 মানে মই আগৰ প্ৰশ্ন এটা কৰিছিলো 8 into 9 তেনে প্ৰথম আমাক x 8 দি চাব লাগিব ঠিক আছে সেম প্ৰবলেম ইয়াতে 5x2 আছে x ৰ কি সৰ্বোচ্চ মান অলপ আগতে জাস্ট আগৰ প্ৰশ্নটোতে আমি কইলো x ৰ মান কিমান হ'ব লাগিব 0 হ'ব নোৱাৰিব 1 হ'ব পাৰিব 5 হ'ব পাৰিব আৰু 9 সৰ্বোচ্চ মান কিমান ল'ব গৈছিল 9 তাৰ মানে x ৰ ভ্যালু আমি কিমান পাই গলো 9 ঠিক আছে তাৰ মানে সংখ্যাটো কি হৈ গল 5y9740592 এতিয়া কথাটো হল 9 ৰে হৰণ যাবলৈ হলে মই এটা কথা কৈছিলো যদি এতিয়া 8 দি হৰণ আমাৰ সাকসেসফুল হৈ গলে এতিয়া 9 দি আমাক চেক কৰিব লাগিব 9 দি হৰণ যাবলৈ হলে কি হলো সংখ্যাটোৰ অংক কেইটাৰ যোগফল 9 ৰে হৰণ হ'ব অংক কেইটাৰ যোগফল কিমান হ'ব 5 plus 9 14 14 plus 7 21 21 25 25 30 39 41 41 plus y okay no problem ঠিক আছে 41 plus y এতিয়া 9 ৰে হৰণ যাব লগা অংকটো কি আছে আমি জানো 9 তাৰ পিছত 18 তাৰ পিছত 27 তাৰ পিছত 36 দেন 45 তাৰ মানে 41 ৰ লগত কি প্লাস কৰিলে 45 হ'ব আমি y মান যদি 4 লও তেনে 41 plus 4 equals to 45 তাৰ মানে y মান কিমান হ'ব লাগিব 5 4 হ'ব লাগিব ঠিক আছে তেনে হলে x ৰ মান আমি কিমান পাইছো x ৰ মান 9 y মান কিমান পাইছো 4 ইয়াত আমাৰ কি দেব আছে x - 2y x কিমান আছে 9 - 2y 2y কিমান আছে 4 9 minus 8 equals to 1 option number A is the correct answer কিমান ইজি আছে just 8 9 6 7 এই হতৰ হৰণৰ পদ্ধতিবোৰ জানিব লাগিব তাৰ পিছতহে আমি অংকটো কৰিব পাৰিম ঠিক আছে নেক্সট প্ৰশ্নটো আমাৰ কি আছে এটা যদি p আৰু q 7 to 8 pq সংখ্যাৰ এটা দুটা একক সংখ্যাৰ প্ৰাকৃতিক সংখ্যা হয় যাতে 80 ৰে হৰণযোগ্য হয় তেন্তে p আৰু p into q ৰ মান কিমান কি is if p into single digit there are two single digit natural number divisible by 80 okay কি আছে এটো এই সংখ্যাটো কিহেৰে হৰণ দেব 7 to 8 pq এই সংখ্যাটো কিহেৰে হৰণ দেব 80 80 মানে কিমান 8 into 10 আমি জানো যি কোনো সংখ্যা 10 দি পূৰণ কৰি 10 ৰে হৰণ যাব লাগে ইয়াতে 80 মানে কিহেৰে হৰণ যাব 8 আৰু 10 বাদ দিয়ক কোনো এটা সংখ্যা 10 ৰে হৰণ যাবলৈ হলে কি হ'ব লাগিব আপোনালোকক হেহৰ অংকটো কিমান হ'ব লাগিব 0 তাৰ মানে আমি গম পালো হেহত কি আছে 0 আগফালে কি থাকে থাকক হেহত 0 থাকিব লাগিব ঠিক আছে তাৰ মানে আমি q ৰ মান কিমান পালো 0 এতিয়া p into q কিমান হৈ যাব 0 অপচন নম্বৰ বি ইজ দি কারেক্ট आंसर বাকি হিনি কৰিব দৰকাৰ নাই ইয়াতে কি বুজিছা p into q কিমান হ'ব p into q equals to 0 সিম্পল কোশ্চেন ইজি কোশ্চেন একো প্ৰবলেম নাই তাৰ পিছত আমাৰ নেক্সট প্ৰশ্নটো আছে যদি y আৰু x ৰ হৈতে পদক্ষেপভাৱে ভিন্ন হয় ঠিক আছে এটো কি কৈছে একদম ইজি কোশ্চেন লাস্ট ক্লাসত আমি এটো কৰিছিলো সাগে y = 16 x = 24 আৰু এটা কি দিছে x ৰ মান যদি
45 হয় তেনেহলে y এর মান কিমান হ'ব ঠিক আছে কি আছিল এটো 16/24 ইকুয়ালস টু y এর মান ওলাব লাগে 45 সেম প্রশ্নটা কৰিছিলো আমি যদি এক 8 এর ঘাত 2 11 এর ঘাত 3 বজ্র পূরণ কৰিলে কিমান হ'ব 45 * 2 ইকুয়ালস টু 3y 3 এফালে পূরণ হৈ আছে এফালে আহিলে হৰণ তেনে y ইকুয়ালস টু 45 * 2 ডিভাইডেড বাই 3 3 এর এফালে 15 15 2 গুণ 30 নম্বর ইজ দি কারেক্ট এই প্রশ্ন আমি কৰিছিলো রিপিট হৈ গৈছে ঠিক আছে নেক্সট প্রশ্ন আমি টু চাও কি আছে 47 95 আর 187 ভাগ কৰিব পৰা পদক বেহুনি বাকি হ'ব আটাতকৈ বেছি সংখ্যাটো কিমান আছে ঠিক আছে এটো কৰিছিলো সাগে আমি 47 95 আৰু 187 এই তিনটা হৰণ কৰিব পাৰে এনেকৈ এটা সংখ্যাৰ হৰণ কৰিব লাগে যাতে প্ৰতিবাৰে ভাগশেষটো কি হয় সেম হয় ঠিক আছে তাৰ মানে কি হৈছে আৰু সংখ্যাটো ডাঙৰ হ'ব লাগিব আটাতকৈ ডাঙৰ সংখ্যাটো হ'ব লাগিব এইটো তুমি 1 দি হৰণ কৰিব 1 দি 1 দি হৰণ কৰিব মানে কি ভাগশেষটো সেম আহিব লাগিব তেনেহলে কি কৰিব লাগিব মই কৈছিলো 8 ৰ পৰা এটো মাইনাস কৰি দিও কিমান হ'ব 50 ৰ পৰা 7 গলে 8 8 ৰ পৰা 4 গলে 48 আৰু 8 ৰ পৰা এটো মাইনাস কৰিলে কিমান হ'ব 7 ৰ পৰা 2 18 ৰ পৰা 9 গলে 92 8 ৰ পৰা এটো মাইনাস কৰিলে আকৌ এটো মাইনাস কৰিব লাগিব নিয়ম প্ৰেনিকা আছিল আপোনালোকে পুৰণা ভিডিও চাইছো তাতে মই ভালদৰে বুজাই দিছো 8 ৰ পৰা এটো মাইনাস কৰিব তাৰ পিছত ডাঙৰটোৰ পৰা এটো মাইনাস কৰি দিলে হৈ গল তাৰ পিছত এই দুটাৰ পৰা এটো মাইনাস কৰিলে কিমান হ'ব 44 মেবি yes 44 এতিয়া ওলালো হল 44 দি ইয়াক আমি হৰণ কৰিব পাৰো না এই 44 দি ইয়াক হৰণ কৰিলে ভাগশেষ কিমান থাকিব 3 44 * 1 44 47 ৰ পৰা 44 মাইনাস কৰিলে 3 ইয়াক কৰিলে 44 * 2 44 * 2 কিমান হৈ যাব 44 * 2 88 95 ৰ পৰা 88 মাইনাস কৰিলে কিমান থাকিব 27 তাৰ মানে 44 নহব 44 যদি নহয় তেনেহলে 4 * 11 এতিয়া 11 টো চাব লাগিব 11 দিয়া হৰণ কৰিলে কিমান হ'ব 11 দি নহব 11 দিয়া হৰণ কৰিলে 11 * 4 44 47 ৰ পৰা 44 11 * 4 আৰু 47 ৰ পৰা এটো মাইনাস কৰিলে কিমান হৈ থাকিব আকৌ 3 এ থাকিব কিন্তু ইয়াতে 11 * 8 কৰিলে 88 95 ৰ পৰা 88 মাইনাস কৰিলে কিমান থাকিব রাইট আকৌ সেম থাকিব 7 তাৰ মানে 11 নহব এতিয়া আমাৰ হাতত এটা অপচন আছে 4 4 দি চাব লাগিব 4 দিয়ে হৰণ কৰিলে 44 ৰিমাইন্ডাৰ মানে বাকি 3 থাকিব 95 হৰণ কৰিলে 4 পূৰণ 23 কৰিলে কিমান হ'ব 92 95 ৰ পৰা 92 মাইনাস কৰিলে কিমান থাকিব 3 ৰিমাইন্ডাৰ 3 ইয়াতে বাকি 3 ইয়াতে বাকি 3 তাৰ মানে 4 হ'ব পাৰে 187 184 ক 4 ৰে হৰণ কৰিলে আৰামছে হৰণ কৰিব পাৰি 4 4 গুণ 16 ইয়াতে থাকিব 2 24 4 6 গুণ 24 তাৰ মানে আমি ইয়াকো হৰণ কৰিব 187 হৰণ কৰিলে সরি 24 নহয় 84 তাৰ মানে 187 ক যদি আমি 4 ৰে হৰণ কৰো 4 4 গুণ 16 ইয়াতে থাকিব 2 27 4 6 গুণ 24 ভাগশেষ কিমান থাকিল 3 ইয়াতেও 3 ভাগশেষ ইয়াতেও 3 ইয়াতেও 3 তাৰ মানে আমাৰ आंसरটো কিমান হ'ব 4 ইজ দি কারেক্ট आंसर বাকি আৰু একো কৰিব দৰকাৰ নাই বহুত ইজি হয় ঠিক আছে আপোনালোকে গমে পাইছে ইজি প্ৰশ্ন হয় একো কঠিন বস্তু নহয় এটা ঠিক আছে তো আশা কৰিছো আপোনালোকে বুজি পাইছে ভিডিওটো আজি ভিডিওটো ইমান প্ৰশ্ন নাই নেক্সট আমি কি টপিক কৰিম এটো আপোনালোকে পাৰিলে কমেন্টত জনাই দিব তাৰ পিছত আমি নেক্সট টপিকটো লৈ আহিম আৰু কালি নেক্সট টপিকৰ সিরিজটো আৰম্ভ হ'ব এটো সিরিজ আমি টোটাল 5টা পার্ট বনাইছো 5টা পার্টত বিভিন্ন ধৰণৰ প্ৰশ্ন কৈছো আপোনালোকে আপোনালোকৰ ফ্ৰেণ্ডৰ লগত শেয়াৰ কৰি দিব ভিডিওটো ভাল লাগিলে লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিব থ্যাংক ইউ